আজি ঐতিহাসিক জুনবিল মেলার দ্বিতীয় দিন প্রচলিত মুদ্রাক অচল করে পুয়তি নিশার পর জুনবিলর পারত বহিছে বিনিময় মেলা। পাহাড়ের মামামী সকলে ভয়ামর লোকসকলের সঙ্গে কেবল সামগ্রীর বিনিময় নহয় করেছে সদ্ভাবরও আদান প্রদান। আজি বহিব গুভা রজার রাজদরবার, 18 জন তিওয়া রজাক রাজ্য সরকারে দিব 1 লাখ টাকা করে ভাট্টা। আর এই সন্দর্ভত অধিক খবর আমাক দিব আমার সাংবাদিক প্রাঞ্জল দাসে। আজি জুনবিল মেলার দ্বিতীয়টো দিন আৰু পাহাৰ ভৈয়ামৰ সম্প্ৰীতিৰ মিলন ক্ষেত্ৰ জুনবিল মেলাত আজি বিনিময়ৰ যি বজাৰ সেই বজাৰ উদ্ভাসিত হৈ পৰিছে। পুৱতি নিশাৰ পৰা জুনবিলৰ পাৰত দেখা গৈছে বিনিময়ৰ বজাৰ আৰু ইতিমধ্যে বিনিময় বজাৰত দেখা গৈছে বিভিন্ন ধৰণৰ ব্যক্তি উপস্থিত হৈছে। ভি ভি আই পৰা আৰম্ভ কৰি সৰ্বসাধাৰণ লোকে আৰু দেখা গৈছে যে বিভিন্ন ঠাইৰ পৰা আহিছে লোক। মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰী ইয়াত উপস্থিত হোৱা দেখা গৈছে, তেওঁ বিনিময় কৰা দেখা গৈছে। পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ। মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে তেওঁ আচলতে সান্দহ বিনিময় কৰিছে, হালধি আদি সংগ্ৰহ কৰিছে পাহাৰৰ যিসকল লোক আছে সকল লোকৰ পৰা। আৰু ইয়াত আমি দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ এয়া পাহাৰৰ যিসকল মামা মামী আছে সেইসকলৰ সৈতে জনপ্ৰতিনিধিয়েও এনেধৰণে বিনিময় বজাৰত অংশগ্ৰহণ কৰা দেখা গৈছে। জুনবিলৰ এয়াই বৈশিষ্ট্য, জুনবিল সদায় এনেধৰণে জনগোষ্ঠীয় যি পৰম্পৰা, বিৰল ঐতিহ্য পৰম্পৰাক সদায় প্ৰতিষ্ঠা কৰি আহিছে প্ৰতি বছৰে এনেধৰণে। আৰু আমি দেখুৱাইছোঁ এয়া জুনবিলৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আজি দ্বিতীয়টো দিন। আৰু দ্বিতীয়টো দিনত দেখা গৈছে জুনবিলৰ যি জুনবিল মেলাৰ যি আচলতে জুনবিল মেলাৰ যি বাকৰিত ইতিমধ্যে পুৱতি নিশাৰ পৰা আজি দেখা গৈছিলে বিনিময় বজাৰ। আৰু আমি পোনপটীয়াকৈ এয়া দেখুৱাই আছোঁ কিধৰণে সান্দহৰ সলনি হালধি তথা অন্যান্য। আৰু আমি দেখুৱাই আছোঁ পোনপটীয়াকৈ এয়া মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত এই প্ৰাচীনতম জুনবিল মেলা ই যুগ যুগান্তভাৱে চলি আহিছে। পাহাৰৰ মামা মামীসকলে আহি ভৈয়ামত পাহাৰত উৎপাদন হোৱা হালধি, লাও, কোমোৱা, লাহ আদি উৎপাদন হোৱা বস্তুবিলাক ইয়াত বিনিময় কৰে। আমাৰ ভৈয়ামৰ পৰা লৈ যায় তেখেতে পিঠা পনা লৈ তেওঁলোকে বিহু পাতেগৈ পাহাৰত। গতিকে এই হ'ল মিলনৰ ক্ষেত্ৰ। এই গোভা ৰজা ইংৰাজ শাসনৰ আগতেই এই গোভা ৰজাই ৰাজত্ব কৰিছিল 1535 চনত। গতিকে প্ৰাচীনতম এই বিনিময় পথাটোৱেই আমাৰ পাহাৰৰ ভৈয়ামৰ মিলনৰ ক্ষেত্ৰ। এই ক্ষেত্ৰখনে ইয়াত থকা জাতি জনগোষ্ঠী সকলোৱে এই পৰম্পৰা যিটো বিনিময় পথা, প্ৰাচীনতম বিনিময় পথা এই গোভা ৰজাই ধৰি ৰাখিছে। ইয়াক ঐতিহ্য কৰি যাওতী যুগীয়া কৰি ৰাখিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই, বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইয়াৰ পদক্ষেপ গ্ৰহণ কৰিছে। এবাৰ বিভিন্ন কাৰণে আন্তঃগাঁথনিৰ কাৰণে 10 কোটি টকা আবণ্টন দিয়া ব্যৱস্থা কৰিছে। যে তিৱা ৰজাসকলৰ ৰাজভাত্ৰা আৰু তিৱা ৰজাসকলৰ ৰাজভাত্ৰা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে য'ত 60,000 আছিল, এবাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে 1 লাখ কোটি টকা বৃদ্ধি কৰিলে। এইটোৱে এটা অসমীয়া জাতিটো লগত তিৱাসকলৰ লগতে অসমীয়া জাতিটো পৰম্পৰা সংস্কৃতি যাওতী যুগে ধৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে। তেখেতে চেষ্টা কৰিব, এতিয়ালৈকে তেখেতে 4 বছৰ আহিল, এই বছৰ হৈছে 5 বছৰ হ'ব। গতিকে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 23 তাৰিখে আহিব আৰু মাননীয় অমিত শ্বাহ ডাঙৰীয়াই তেখেত 24 তাৰিখে আহিব। তেখেতসকলে তাক লৈ ব্যস্ত, তথাপিও আমাৰ কমিটিক জনাইছে আৰু মোকো জনাইছে যে আমি চেষ্টা কৰি চাম, পাৰিলে আমি যোৱাৰ ব্যৱস্থা কৰিম। ধন্যবাদ। আৰু এয়া আছিল মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰী। আৰু আমি দেখুৱাইছোঁ জুনবিলৰ যি বাকৰিত ইতিমধ্যে পুৱাৰে পৰা দেখা গৈছে সম্প্ৰীতিৰ যি বাণীবিলাই এনেধৰণে মুখৰিত হৈ পৰিছে জুনবিল। আৰু জুনবিলত বিনিময় বজাৰত অংশগ্ৰহণ কৰা দেখা গৈছে সমস্ত জুনবিলত পাহাৰৰ যিসকল মামা মামী, এই মামা মামীসকলে আচলতে ভাৱৰ আদান প্ৰদান কি সলালে
কি ললে বস্তু ও কোন জিতে লাঙ্গার গানো ইউক্রেন কসি মানে কসি কসি কি বস্তু ললে কি ললে নাংরে কোন জিক্রান তেওঁলোকে বুজি পোৱা নাইকে আৰু সকলোৱে এনেধৰণৰ আচলতে যিসকল মামা মামী আছে তেওঁলোকে পাহাৰৰ সৈতে সংগ্ৰহ কৰিলে আৰু আমি আছে মূল বিষয়ববীয়া যোন মূল বিষয়ববীয়া যোন বিলৰ হয় আজি কি কি কাৰ্যসূচী আছে আজি দ্বিতীয়টো আজি কাৰ্যসূচী প্ৰথম কাৰ্যসূচী হিচাপে আপোনালোকে দেখিছে পাহাৰ ফাৰ্মৰ মিলনৰ ক্ষেত্ৰ বিনিময় প্ৰথা সম্পাদিত হৈ গ'ল আর দ্বিতীয় কাজ হিসাবে আছে আমার ন বজাত জুন বিলত সমূহীয়াভাবে মাছ মারিব আর তৃতীয় কাজ হিসাবে আছে আমার ইয়াতে সভা এখন বহিব মুকলি সভা হব তাতে রাজভাতা প্রদান করব আর তৃতীয় কাজ চতুর্থ কাজ হিসাবে আছে আমার যেহেতু নর্থ ইস্ট জোন কালচারাল সেন্টার দ্বারা চারিখন স্টেটর সাংস্কৃতিক অনুষ্ঠান হব আজির সভা হয় আজির সভা উপস্থিত থাকিব মরিগাঁওয়ের MLA রমাকান্ত দেউরী ডাঙরিয়া আর জাগীর সমষ্টির MLA শ্রীযুক্ত পীযুষ হাজরিকা ডাঙরিয়া উপস্থিত থাকিব আর তিওয়া কাউন্সিলর মুখ্য কার্যবাহী সদস্য উপস্থিত থাকিব